স্বচ্ছ ইন্ধন বেটাৰ জীৱন শ্লোগানেৰে ঢাল ঢোল পিটি 2016ত আৰম্ভ কৰা প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা নামৰ বিশাল আঁচনি এতিয়া কাগজে পত্ৰই চলি আছে যদিও ব্যৱহাৰিক ক্ষেত্ৰত ই তেলিৰ মূৰত তেল দিয়া আঁচনিতহে পৰিণত হৈছে মহিলাক ধোৱাৰ গৰাহৰ পৰা সুৰক্ষা দিয়াৰ লক্ষ্যৰে ৰূপায়ণ কৰা এই আঁচনিখন প্ৰকৃতাৰ্থতে প্ৰহসনলৈ ৰূপান্তৰ হ'ল বহু মহিলাই আঁচনিৰ হিতাধিকাৰী হৈ ৰন্ধন গেছ লাভ কৰিছিল যদিও সেয়া এতিয়া সামৰি খুঁটৰি খৰিৰ ধোঁৱাৰে আবদ্ধ হৈ ৰন্ধন প্ৰক্ৰিয়া কৰি আছে এক কথাত প্ৰধানমন্ত্ৰী ধোঁৱামুক্ত এই আঁচনিখন এতিয়া ধোঁৱা চাঙতহে উঠিল উক্ত আঁচনিখন কেনেদৰে সম্প্ৰতি স্থবিৰ হৈ পৰিছে এই সন্দৰ্ভত অগ্নিগড় নিউজৰ তৰফৰ পৰা যুগুত কৰা হৈছিল এক অনুসন্ধানমূলক প্ৰতিবেদন এই প্ৰতিবেদন চাওঁ 2016 চনৰ 1 মে'ত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰা এই আঁচনিৰ উদ্দেশ্য আছিল খৰি কয়লা গোবৰ খুটি কেৰাচিন ইত্যাদি স্বাস্থ্যৰ বাবে ক্ষতিকাৰক পৰম্পৰাগত ইন্ধন ব্যৱহাৰ কৰি ৰন্ধা বঢ়া কৰি অহা বিশেষকৈ গাঁৱৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ মহিলাসকলক বিনামূলীয়াকৈ ৰন্ধন গেছৰ সংযোগ প্ৰদান কৰি বিশুদ্ধ নিৰাপদ ইন্ধন যোগান ধৰা আৰম্ভণিতে এই আঁচনিয়ে সামৰি লোৱা উপভোক্তাৰ সংখ্যা 5 কোটি ধাৰ্য কৰা হৈছিল যদিও 2020 চনৰ মাৰ্চ মাহত এই লক্ষ্য বৃদ্ধি কৰি 8 কোটি ধাৰ্য কৰা হৈছিল আৰু সেই মৰ্মে 2019 চনৰ 7 ছেপ্টেম্বৰত প্ৰধানমন্ত্ৰীয়ে মহাৰাষ্ট্ৰৰ ঔৰংগাবাদত 8 কোটি সংখ্যক ৰন্ধন গেছৰ বিনামূলীয়া সংযোগ প্ৰদান কৰি বুকুফিন্দাই ঘোষণা কৰিছিল দেশৰ 8 কোটি মহিলাক ধোঁৱাৰ পৰা মুক্তি দিয়া হ'ল এনেদৰেই দেশৰ মহিলাসকলক সন্মান দিয়া বুলি প্ৰধানমন্ত্ৰীৰ উজ্জ্বল চেহেৰাৰ ফটোসহ বিশাল বিশাল হৰ্ডিং ওলমিছিল দেশৰ তেল ডিপুসমূহত প্ৰচাৰৰ ধামখুমীয়াত পৰি যোৱা 5টা বছৰত এই আঁচনিৰ ব্যৱহাৰিক ৰূপটো ক'ত পতিত হৈছেগৈ তাৰ ৰেহ ৰূপ চোৱাৰ আহৰি সংশ্লিষ্ট কৰ্তৃপক্ষসমূহৰ নহ'ল যদিও 2017-18 কেগৰ ৰিপৰ্টত উজ্জ্বলা আঁচনিৰ আওতাত পোৱা গেছৰ ৰিফিলিঙৰ হাৰ ক্ৰমান্বয়ে হ্ৰাস পাই অহাৰ কথা উল্লেখ কৰা হৈছিল এনেদৰে আৰম্ভ কৰাৰ প্ৰায় 1 বছৰৰ পিছৰ পৰা এক বগা হাতীত পৰিণত হ'বলৈ আৰম্ভ কৰা প্ৰধানমন্ত্ৰীৰ ধোঁৱামুক্তিৰ এই আঁচনি সম্প্ৰতি ধোঁৱাচাঙত উঠা বুলি ক'লেও অত্যুক্তি কৰা নহ'ব শোণিতপুৰ জিলাত এই আঁচনিখনৰ ব্যৱহাৰিক ৰূপটো প্ৰত্যক্ষ কৰিলেই এই কথাৰ সত্যতা প্ৰতিপন্ন হয় আঁচনিখনৰ সন্দৰ্ভত অনুসন্ধান চলাই আমি পোৱা তথ্য অনুসৰি জিলাখনত মুঠ গেছ এজেঞ্চিৰ সংখ্যা হৈছে 19টা ইয়াৰে 14টা ইণ্ডিয়ান অইল কৰ্পৰেশ্যন 4টা ভাৰত পেট্ৰলিয়াম আৰু 1টা হিন্দুস্তান পেট্ৰলিয়ামৰ এই 19টা গেছ এজেঞ্চিত উজ্জ্বলা আঁচনিৰ অধীনত থকা গেছ সংযোগৰ মুঠ সংখ্যা হৈছে 135,641টা খাদ্য আৰু অসামৰিক যোগান বিভাগৰ মতে জিলাখনত উজ্জ্বলা আঁচনিৰ গেছ সংযোগৰ যি লক্ষণ নিৰ্দিষ্ট কৰা হৈছিল এয়া তাৰ 64.56%হে অৰ্থাৎ আৰু 37% সংযোগ ভৱিষ্যতে দিয়া হ'ব এতিয়া প্ৰশ্ন হৈছে চৰকাৰী ধনেৰে 3টা তেলৰ ব্যৱসায় কৰা কোম্পানীৰ পৰা ৰন্ধন গেছৰ সংযোগ দিয়া এই আঁচনিৰ সুবিধা পোৱা দৰিদ্ৰ মহিলাসকল ধোঁৱাৰ পৰা সঁচাই মুক্ত হ'লনে এই সন্দৰ্ভত অনুসন্ধান চলাই আমি পোৱা তথ্য অনুসৰি জিলাখনৰ 6টা গেছ এজেঞ্চিত যোৱা জানুৱাৰীৰ পৰা আগষ্ট পৰ্যন্ত বিক্ৰী হোৱা উজ্জ্বলা আঁচনিৰ সংখ্যা এনেধৰণৰ তেজপুৰ গেছ এজেঞ্চিৰ মুঠ উজ্জ্বলা সংযোগ 4,321টাৰ বিপৰীতে জানুৱাৰীত 1,749 ফেব্ৰুৱাৰীত 1,522 মাৰ্চত 1,843 এপ্ৰিলত 1,579 মে'ত 1,639 জুনত 1,381 জুলাইত 1,493 আৰু আগষ্টত 1,429টা ঢেকিয়াজুলি ইণ্ডেন এজেঞ্চিয়ে 24,969টা উজ্জ্বলা সংযোগৰ বিপৰীতে যোৱা 8টা মাহত সৰ্বাধিক জুন মাহত 3,592টা গেছ চিলিণ্ডাৰ বিক্ৰী কৰিছে একেদৰেই প্ৰিয়ংকৰ ইণ্ডেন গ্ৰামীণ বিতৰকে 4,815টা উজ্জ্বলা সংযোগৰ বিপৰীতে সৰ্বাধিক আগষ্ট মাহত 4,770টা চাৰিদুৱাৰ ইণ্ডেন গ্ৰামীণ বিতৰকে 10,009টাৰ বিপৰীতে সৰ্বাধিক জানুৱাৰী মাহত 2,504টা টুপুকিজাৰ ইণ্ডেন গ্ৰামীণ বিতৰকে 10,260টাৰ বিপৰীতে সৰ্বাধিক জুলাই মাহত 2,527টা কুকি ইণ্ডেনে 6,523টাৰ বিপৰীতে সৰ্বাধিক এপ্ৰিল মাহত 3,643টা উজ্জ্বলা আঁচনিৰ গেছ চিলিণ্ডাৰ বিক্ৰী কৰিছে চহৰ আৰু গ্ৰাম্যাঞ্চলৰ এই 6টা গেছ এজেঞ্চিৰ উল্লেখিত তথ্যৰ পৰাই স্পষ্ট হ'ব পাৰি যে
উজ্জ্বলা আঁচনিৰ বিশাল পৰিমাণৰ গেছ সংযোগৰ বিপৰীতে উপভোক্তাই কৰা ৰিফিলৰ পৰিমাণ নিতান্তই নগণ্য। তদুপৰি এই সামান্য পৰিমাণৰ ৰিফিলো উপভোক্তাই কৰা বুলি ক'ব নোৱাৰি, কিয়নো এজেন্সি সূত্ৰৰ পৰাই প্ৰকাশ যে এনে সংযোগৰ বহিত যিকোনো ব্যক্তিয়ে গেছ ক্ৰয় কৰিব পাৰে। অন্যহাতে নিৰ্দিষ্ট সংযোগৰ বিপৰীতে গেছ চিলিণ্ডাৰৰ যোগানো হৈ আছে, অৰ্থাৎ উজ্জ্বলা আঁচনিৰ বিনামূলীয়া গেছ সংযোগৰ সুবিধা বহু পৰিমাণে এতিয়া আদায় কৰি আহিছে দৰিদ্ৰ সীমাৰেখাৰ ওপৰৰ গ্ৰাহকে। মন কৰিবলগীয়া যে অপৰিকল্পিত লকডাউনৰ পৰিণতিত দেউলীয়া হোৱা দেশৰ অৰ্থনীতিৰ প্ৰভাৱে দৰিদ্ৰ শ্ৰেণীৰ লোকসকলক জীয়াই থকাটোৱেই কঠিন কৰি তুলিছে। অন্যান্য সামগ্ৰীকে ধৰি ৰন্ধন গেছৰ মূল্যত টোপাকাৰৰ গতিত নিয়ন্ত্ৰণহীনভাৱে বৃদ্ধি হৈ আহিছে। জানুৱাৰীৰ পৰা আগষ্ট পৰ্যন্ত মাত্ৰ 8 মাহতেই ৰন্ধন গেছৰ 14.2 কেজি চিলিণ্ডাৰৰ দাম 760 টকাৰ পৰা বৃদ্ধি হৈ 950.50 টকা হৈছে। ইয়াৰ বিপৰীতেই চৰকাৰৰ ছাবচিডি হ্ৰাস পাই হৈছেগৈ মাত্ৰ 62.50 টকা। এনে প্ৰেক্ষাপটত ৰন্ধন গেছ ক্ৰয় কৰোতা দৰিদ্ৰ শ্ৰেণীৰ লোকৰ বাবে বিলাসিতাহে হৈ পৰাই স্বাভাৱিক। বহু উপভোক্তাই বাধ্যত পৰি ইতিমধ্যে বিনামূলীয়া সংযোগত পোৱা গেছৰ চিলিণ্ডাৰ কিম্বা ষ্ট'ভ বিক্ৰী কৰি পৰিয়ালৰ খুৰাকী উলিওৱাৰ বিপৰীতে আন বহুতেই পাকঘৰৰ বেৰত কিম্বা পাভতি চাঙত ষ্ট'ভ চিলিণ্ডাৰ তুলি থৈ খৰি গোবৰ খুটিকেই ইন্ধনৰূপে ব্যৱহাৰ কৰিবলৈ বাধ্য হৈছে। এনেদৰে ধোঁৱা চাঙত উঠিছে প্ৰধানমন্ত্ৰীৰ বাস বাৰম্ভে ঘোষিত ধোঁৱা মুক্তিৰ আঁচনি। আমি এই সন্দৰ্ভত চৰজমিন অনুসন্ধানৰ বাবে উপস্থিত হৈছিলোঁগৈ ঠেলামৰা ৰাজচক্ৰৰ অন্তৰ্গত ঘটুৱা গাঁৱত। আমি প্ৰৱেশ কৰিছিলোঁ উজ্জ্বলা আঁচনিৰ বহুকেইগৰাকী হিতাধিকাৰীৰ বাসগৃহত। ৰন্ধন গেছ নহয়, ৰন্ধন গেছৰ পৰিৱৰ্তে খৰিৰ ধোঁৱাৰ মাজত আবদ্ধ হৈ খাদ্য প্ৰস্তুত কৰি আছে। উজ্জ্বলা আঁচনিৰ অধীনত ৰন্ধন গেছ লাভ কৰা ঘটুৱা গাঁৱৰ এই মহিলা কেইগৰাকীয়ে কি ক'লে শুনক। আপুনি চৰকাৰী উজ্জ্বলা ফ্ৰী গেছটো পাইছিলে? আজিকালি পাইনে? পইচা দি ভৰাব লাগে ন? আপোনালোকে এতিয়া কি কৰে? খৰিত বনাই? আপোনাৰ নামটো কি? মাতিলদা চৰেং। আপুনি আগতে উজ্জ্বলা গেছটো ফ্ৰীকে পাইছিলে? পাইছিলো হয়। আজিকালিতো ফ্ৰীকে নাপায়? নাপাওঁ হয়। পইচা দি ভৰাব লাগে? পইচা দি ভৰাব পাৰিছে জানো? প্ৰণিধানযোগ্য যে 2016ৰ 1 মেত এই আঁচনি ঘোষণাৰ পূৰ্বে দেশত ৰন্ধন গেছৰ সংযোগে সামৰি লোৱা এলেকা আছিল 62%। উজ্জ্বলা আঁচনিৰ যোগেদি 2019ত 8 কোটি গ্ৰাহক চৰকাৰে সৃষ্টি কৰি দিয়াৰ পিছত 2021ৰ এপ্ৰিলত ৰন্ধন গেছৰ সংযোগে সামৰি লোৱা এলেকা হ'লগৈ 99.8%। 2021-22ৰ কেন্দ্ৰীয় বাজেটত উজ্জ্বলা আঁচনিৰ অধীনত আৰু 1 কোটি গ্ৰাহক সৃষ্টিৰ ব্যৱস্থা ৰখা হৈছে। এনে প্ৰেক্ষাপটত এতিয়া উজ্জ্বলা আঁচনিৰ জৰিয়তেই দৰাচলতে দৰিদ্ৰ সীমাৰেখাৰ তলৰ মহিলাসকলক ধোঁৱাৰ পৰা মুক্তি দিয়া হ'ল নে চৰকাৰী ধনৰে ইণ্ডিয়ান অইল, ভাৰত পেট্ৰলিয়াম আৰু হিন্দুস্তান পেট্ৰলিয়াম নামৰ তেল ব্যৱসায় কৰা কোম্পানীসমূহকহে গ্ৰাহক যোগান ধৰা হ'ল বুলি এক প্ৰাসংগিক প্ৰশ্নৰ অৱতাৰণা হোৱা স্বাভাৱিক। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।